জামুগুৰি হাটৰ দীঘলি চাপৰিত গৰৰ মুক্ত বিচৰণ জাকিৰ হুছেইন নামৰ এজন লোকৰ বাসগৃহৰ পিছফালে আশ্ৰয় লৈছে এই গৰটোৱে আপোনালোকে দেখিছে এই গৰটোৱে এটা কুঁৱাৰ পাৰত এনেদৰে জাকিৰ হুছেইনৰ ঘৰৰ কুঁৱাৰ পাৰত এনেদৰে আশ্ৰয় লৈছে বন বিভাগৰ লোক উপস্থিত হৈ গৰটো খেদি পঠিওৱাৰ চেষ্টা অব্যাহত ৰাখিছে আৰু ইয়াক লৈ অঞ্চল জুৰি সৃষ্টি হৈছে আতংকময় পৰিস্থিতিৰ আৰু ইয়াক আপোনালোকে দেখিছে এটা গৰ আৰু এই দৃশ্য শনিবাৰৰ আৰু এই গৰটো এনেদৰে জাকিৰ হুছেইন নামৰ এজন লোকৰ ঘৰৰ পিছফালে এটা কুঁৱাৰ কাষত এনেদৰে আশ্ৰয় লৈছে জামুগুৰিহাটৰ দীঘলি চাপৰিত এই ঘটনা আৰু বাসগৃহ পিছফালে আশ্ৰয় লৈছে এই গৰটোৱে বন বিভাগৰ লোক উপস্থিত হৈ গৰটো খেলি পঠিওৱাৰ চেষ্টা অব্যাহত ৰাখিছে যদিও এতিয়ালৈকে সফল হ'ব পৰা নাই আৰু ইয়াকে লৈ অঞ্চলজুৰি আতংকৰ সৃষ্টি হৈছে ইফালে এই দৃশ্য আছিল শনিবাৰৰ কাজিৰঙাৰ পৰা ওলাই অহা এটা গড়ে এনেদৰে আতংকৰ সৃষ্টি কৰিছিল কলিয়াবৰৰ ভিন্ন প্ৰান্তত গড় খেলিবলৈ অহা বন কৰ্মীকো এইদৰে উভতি ধৰিছিল উন্মত্ত গড়টোৱে আৰু এই দৃশ্য আপোনালোকে দেখিছে এটা শনিবাৰৰ দৃশ্য জাকিৰ হুছেইনৰ ঘৰৰ পিছফালে গড়টো এনেদৰে অৱস্থান কৰিছিল আৰু আনটো দৃশ্য আজিৰ আৰু গড়টো খেদি পঠিয়াবলৈ চেষ্টা চলাইছিল এই আপোনালোকে দেখিছে পুখুৰীত অৱস্থান কৰিছিল আৰু গড়টো খেদিবলৈ চেষ্টা কৰা বন কৰ্মীকো উভতি ধৰিছিল এই উন্মত্ত গড়টোৱে এক আতংকময় পৰিৱেশ গড় আৰু মানুহৰ খেদাখেদিৰ এই দৃশ্য বন্দী হৈছে আমাৰ কেমেৰাত জামুগুৰিহাটৰ দীঘলি চাপৰি এয়া ঘটনা আৰু গড় খেদিবলৈ যোৱা বন বিভাগৰ লোকক এনেদৰে খেদি আহে ফেপাৰি পাতি খেদি আহে এই গড়টো দেখিয়ে না হাতীৰ নিচিনা দেখিয়ে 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 কিতনা বড়া হে আৰু এই ঘটনাই সমগ্ৰ অঞ্চলত তীব্ৰ আতংকৰ সৃষ্টি কৰিছে দেখিলে না ভাই কিতনা ভাড়া হে ভাই মে তো এক আতংকময় পৰিৱেশ আপোনালোকে দেখিছে ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈও গড়টো খেদি পঠিয়াবলৈ সক্ষম হোৱা নাই আৰু জামুগুৰিহাটৰ দীঘলি চাপৰিৰ এয়া ঘটনা কেছে উল্টা ৰিয়েকশ্যন কৰোঁ দেখি